এটাৰ পাছত আনটো নিৰ্বাচনৰ বিপদ জয়ৰ পাছত কংগ্ৰেছে কাৰ্যকৰী কৰিবলৈ আগবাঢ়িছে এক ব্যক্তি এক পদনীতি মধ্যপ্ৰদেশ বিধানসভাত বিৰোধী দলপতি পদৰ পৰা কংগ্ৰেছ নেতা কমল নাথৰ পদত্যাগৰ পাছত এআইচিচিয়ে এনেধৰণৰ সংস্কাৰ কাৰ্যসূচী গ্ৰহণ কৰিবলৈ শেহতীয়াকৈ আগবাঢ়িছে কংগ্ৰেছৰ চিন্তন শিবিৰৰ অনুষ্ঠানতে এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰিছে কংগ্ৰেছ অধ্যক্ষা সোনিয়া গান্ধীয়েও এই ক্ষেত্ৰত উদ্যোগ গ্ৰহণ কৰিছে গুৰুত্বপূৰ্ণ যে কংগ্ৰেছৰ বহুকেইগৰাকী শীৰ্ষ নেতাই একাধিক পদবীত আছে শীঘ্ৰেই তেওঁলোকে এ আই চি চিক এক ব্যক্তি এক পদ নীতি মানি এটা এটাকৈ অধিক পদৰ পৰা পদত্যাগ কৰিব লাগিব লোকসভাৰ বিৰোধী দলপতি অধীৰ ৰঞ্জন চৌধুৰী এ আই চি চিৰ মুখপাত্ৰ ৰণদীপ সিং সুৰজেৱালা আৰু মুকুল ৱাসনিকে ধৰি এটাতকৈ অধিক পদবীত কাৰ্যনিৰ্বাহ কৰি আছে এনে সময়তে মধ্যপ্ৰদেশ বিধানসভাৰ বিৰোধী দলপতি পদৰ পৰা কমল নাথৰ পদত্যাগৰ বিষয়টো চৰ্চিত হৈছে কিয়নো কমল নাথে একে সময়তে মধ্যপ্ৰদেশ কংগ্ৰেছৰ সভাপতি হিচাপেও কাৰ্যনিৰ্বাহ কৰি আছিল ইফালে প্ৰশান্ত কিশোৰে কংগ্ৰেছত যোগ দিবলৈ অস্বীকাৰ কৰাৰ পাছতেই কংগ্ৰেছৰ এই সিদ্ধান্ত যথেষ্ট তাৎপৰ্যপূৰ্ণ হিচাপে বিবেচিত হৈছে কংগ্ৰেছে এতিয়া দেশবাসীলৈ বাৰ্তা দিবলৈ প্ৰয়াস কৰিছে যে প্ৰশান্ত কিশোৰৰ ৰণনীতি অবিহনেও দলটোৱে ফলদায়ক দলীয় সংস্কাৰৰ ৰণনীতি প্ৰস্তুত কৰিবলৈ সক্ষম এক ব্যক্তি এক পদ নীতি কংগ্ৰেছৰ অভ্যন্তৰণ চলা সংস্কাৰ কাৰ্যসূচীৰ এটা উদাহৰণ হিচাপে চিহ্নিত কৰিব বিচাৰিছে দলটোৰ শীৰ্ষ নেতৃত্বই প্ৰশান্ত কিশোৰে কংগ্ৰেছত যোগদান নকৰিলেও তেওঁ প্ৰদৰ্শন কৰা সংস্কাৰ কাৰ্যসূচীৰ কিছু অংশ হয়তো কংগ্ৰেছৰ হাইকমাণ্ডে বলবৎ কৰিব এক ব্যক্তি এক পদ নীতি ইয়াৰে নিদৰ্শন হিচাপে বিবেচিত হৈছে দেখা যাওক এই পদক্ষেপে কংগ্ৰেছৰ নাওখন ডুবিবলৈ ধৰা নাওখনক কিমান দূৰ উঠাবলৈ সক্ষম হয়